দুটা উদ্যোগে মৃত্যু মাতিছে। পথাৰতে মৰহি শুকাইছে সজাল ধৰা সেউজীয়া শস্য। বিষাক্ত পানীয়ে মৃত্যু উপহাৰ দিছে পশুধনক। পানীটো ইমান বিষাক্ত যে ইয়াত গৰু মহ ছাগলী এইবিলাক খালেও তেওঁলোকৰ বেমাৰ আজাৰ হৈ মৰিছেও কিছু, আৰু মানুহখিনিও এই ইয়াৰ দুৰ্গন্ধত যিখিনি আশে পাশে আছে এই অঞ্চলত অৰ্থাৎ দহিকতা ৰাজাপাৰা এনেকৈ চৈনী স্কুলৰ প্ৰভাৱ পৰিছে। কাৰ আশীৰ্বাদত গোৱালপাৰাত মই মতালি চলিছে ইথানল প্ৰস্তুতকাৰী উদ্যোগৰ। এই জুৰিৰে অহা গোটেইখিনি এই আঞ্চলিক আৱাসিকখিনিক আমাক যথেষ্ট ক্ষতি কৰিছে। মানুহবিলাকৰ অসুখ বিসুখো হৈ আছে, বিভিন্ন এই গেছ পৰা এটা গেছ ওলাই আহে ওপৰেদি, তাৰপিছত পানীৰ যিটো প্ৰলয় পাইছে সেইটোতো খেতি বাতি নষ্টই কৰিছে। মাছ কাছবিলাক ভাহি উঠে, এনেকৈ ডাঙৰ ডাঙৰ বৰালি মাছ বা শ'ল মাছ এইবিলাকো মৰি পেলাই ইহঁতে ভাহি ভাহি। এইবাৰ আমাৰ যিটো খেতি নষ্ট হৈছে, গতিকে এই খেতিখিনিৰ তেওঁলোকে উচিত মূল্যটো আমাক দিব লাগে। প্ৰথমে চাওক ৰাসায়নিক পদাৰ্থৰে বিষাক্ত কৰি পেলোৱা এই পানীবোৰ। যেনিয়ে পানী বৈ গৈছে সেইফালেই কৃষকৰ ধাননি পথাৰবোৰ ধ্বংস কৰি পেলাইছে, কাৰণ এনে বিষাক্ত পানী বিয়পি আহিছে এই দুটা উদ্যোগৰ পৰা। গোৱালপাৰা জিলাৰ মৰণৈত থকা গুলচান আৰু চি চি বায়'টেক নামৰ ইথানল প্ৰস্তুতকাৰী উদ্যোগ দুটা কৃষক ৰাইজৰ বাবে এতিয়া অভিশাপ হৈ পৰিছে। উদ্যোগ দুটাৰ পৰা বৈ অহা ৰাসায়নিক পদাৰ্থই এফালৰ পৰা নিঃশেষ কৰি পেলাইছে কৃষকৰ সপোনৰ কৃষিপথাৰ। আমাৰ ভাৰতবৰ্ষত এটা শ্লোগান আছে, জয় জোৱান জয় কিষাণ। এই শ্লোগানটো আমি আমাৰ দহিকতা ৰাজাপাৰ অঞ্চলত ব্যৰ্থ বুলি আমি আজি মানে অনুভৱ কৰিছোঁ। কাৰণ কিয়, আজি যিখিনি মানুহ মানে মূৰৰ খাম মাটিত পেলাই খেতি কৰিছে আমাৰ খেতিয়কখিনি, আজি সম্পূৰ্ণভাৱে তেওঁলোকে মানে দুৰ্ভোগ ভুগিব লগা হৈছে। আজি তেওঁলোকে মূৰে কপালে হাত দিব লগা হৈছে একমাত্ৰ মানে এই গুলচন কোম্পানী আৰু বায়'টেক কোম্পানীৰ কাৰণে। ইণ্ডাষ্ট্ৰীৰ পৰা যিবিলাক আৱৰ্জনা ওলাই তেওঁলোকে বাহিৰত উলিয়াই দিয়ে, সেই আৱৰ্জনাই আহি আমাৰ খেতিপথাৰত দহিকতা আৰু ৰাজাপাৰাৰ যি যিমান খেতিপথাৰ আছে সেই খেতিপথাৰ ওপৰত ইয়াতে পৰি এতিয়া বৰ্তমান পুৰি চাই যোৱাৰ নিচিনা হৈছে। কৃষি কৰা মানুহখিনিৰ এতিয়া খুব ডাঙৰ এটা সমস্যাত সন্মুখীন হৈছে। গতিকে মানুহখিনিক আমি কেনেকৈ চলিব, কেনেকৈ হেৰি কৰিব, আমি এক উপায় নোপোৱা হৈছোঁ। এতিয়া আমি মাটিবিলাক এনে পেলাই থ'বতো নোৱাৰোঁ, গতিকে আমি খেতিখিনিতো কৰিবই লাগিব। আমি খেতিখিনি কৰাৰ ফলত যদি একো একমুঠি ধান নাপাওঁ বা গৰু ছাগলীখিনি মানে এই না আমি খেৰবিলাক নাৰাবিলাক আমি গৰুৰ কাৰণে এৰিম, সেইবিলাকতো এতিয়া খুৱাব নোৱাৰিম, গৰুৰ বেমাৰ হ'ব, এতিয়া আমি বহুত বিপাঙত পৰিছোঁ। মৰণৈ, ৰাজাপাৰা আৰু দহিকতা অঞ্চলত এই দুটা উদ্যোগৰ ওচৰত মূল্যহীন চহা কৃষকৰ দুখ কষ্ট পৰিশ্ৰম। সেয়েহে কৃষিপথাৰ শুকাই মৰহি লেৰেলি গ'লেও কেৰেপি নকৰে গুলচান আৰু চি চি বায়'টেক নামৰ উদ্যোগ দুটাৰ মালিক পক্ষই। কাক মেনেজ কৰি কৃষিপথাৰত বিষাক্ত পদাৰ্থ এৰি দিছে এই দুটা উদ্যোগে? উত্তৰ লাগে গোৱালপাৰাৰ এইসকল খাটি খোৱা চহা কৃষকক। আমি বিচাৰিছোঁ চৰকাৰৰ পৰা, চৰকাৰে কি ব্যৱস্থা লয়, চৰকাৰে এই কোম্পানীটো বন্ধ কৰিব লাগে, আৰু নাইবা যদি বন্ধ কৰিব নোৱাৰে তেতিয়া আমাৰ ৰাইজক আমাৰ খেতিপথাৰৰ যিখিনি কৰি মাটি উৎপাদন হয়, ধান উৎপাদন হয়, সেই ধানৰ মূল্য দিব লাগে। গুলচন নামৰ সেই কোম্পানীটো লগতে আছে বায়'টেক আৰু বিভিন্ন কোম্পানী আছে, তথাপি এওঁলোকৰ যিখিনি আৱৰ্জনা অৰ্থাৎ তেলাল পানী, ইয়াত এটা গেছ পৰে, সেই তেল পানীটো আমাৰ বৰষুণৰ পানীৰ লগত এই জুৰিৰে আমাৰ বৈ আহে। বৈ অহাৰ ফলত আমাৰ খেতি বাতি বৰ্তমান কৰা আছে, এই খেতি বাতিৰ ওপৰেদি বৈ যোৱাৰ পিছত এতিয়া এনেকুৱা এটা প্ৰলয় পৰিছে যাৰ ফলত খেতিখিনি পুৰি ছাই হৈ গৈছে আৰু হাজাৰ বিঘা মাটি ইয়াতে কৃষকৰ নষ্ট হৈ গৈছে। এতিয়া প্ৰশ্ন হয়, মেনেজৰ অংকত কুম্ভকৰ্ণৰ নিদ্ৰাত থকা গোৱালপাৰা জিলা প্ৰশাসনে কি ব্যৱস্থা ল'ব এই উদ্যোগ দুটাৰ বিৰুদ্ধে? নে চহা কৃষকক ধ্বংস কৰাৰ ষড়যন্ত্ৰত হাত উজানহে দিব বৰমূৰীয়াসকলে? কৃষকৰ জীৱনলৈ অমানিশা নামি অহা এনেবোৰ উদ্যোগক বৰপীৰা পাৰি দিয়াসকল এতিয়া বাৰু ক'ত আছে? কেমেৰা পাৰ্চন শৰতৰ সৈতে গোৱালপাৰাৰ পৰা উদিত নাৰায়ণ কলিতা, নিউজ লাইভ।